ৰন্ধ্ৰে জাত ভৈলে সাগৰ এ নমো নমো হেন মহা অদ্ভুত শংকৰ তুমি পুণ্য চৈতে নমো ৰুতিৰি শিকেশ এ পৃথিৱীক উদ্ধাৰিতে ভৈলাই তুবেশ এ নমো যজ্ঞ মূৰ্তি ভগৱন্ত মহেশ্বৰ সপ্ত চন্দে ভৈলা তজু অংগৰুচিকৰ লোমে ভৈলা কুশ তজু আকৃতি চঞ্চল চাৰি গোটা যজ্ঞ পাত চৰণ কমল এৰা মানুহ যত যজ্ঞ ৰা সহদ্ৰব্যচয় তোমাৰ শৰীৰে সবে প্ৰকাশ কৰ এতজু ভক্তিবিহীন টেক পাপীচয় ইটো ৰূপতে সম্বেদু খেউনে দেখয় সাধু সংগে যি হবে তোমাৰ গুণ গায় তে সম্বেহি দিত পুনু দেখে সৰ্বদাই নমো নমো যজ্ঞপতি দেৱতা মূৰতি তজু সেৱাতে হে পাই ভকতি মুকুতি এ নমো নমো ভক্তি বিৰতিকবৰ্ধক শুন নিধি নমো জগতৰ গুৰু বিধাতাৰ বিধি এ ভগৱন্ত তজু দান্ত আগে বসুমতী পৰ্বত সহিতে সিংহ বিৰাজে সম্পতি এ যেন মহাগজৰাজ জলহন্তে আহে পত্তহমে পদ্মথোপা দান্তত প্ৰকাশে কপট হুকৰ ৰূপ তুমি বেদময় ভূমণ্ডল সময়িতো প্ৰকাশ কৰয় এৰা মহাস্থূল দেহ নীল তমালৰ ভ্ৰান্তি শুক্ল দান্তগ্ৰে বহু মতি কৰে কান্তি এ হেন মহাগিৰি ৰাজে সিংহক উপৰে নীলবৰ্ণ মেঘ আতি ক্ষয় শোভা কৰে এহিটো পৰ্বতৰ যেন দেখিও বিলাহ এহি মতে তজু দেহা কৰয় প্ৰকাশ আৱে পৰ্বু স্থাৱৰ জংগম যত যত ৰহিবাৰ অৰ্থে তুমি থাপাহা হতত